हेलो गाइस, स्वागतम जानसो मोर यूट्यूब चेनेल पल्लवी बेदी ऑफिशियल। आज भाविल अपना दूटा रेसिपी लै आँ जीत मोर गाँव अक असुस्थ कारण बहुत एक करा ना भल्के तो आज भाई गंजना है अपने कि नजान बहुत गंजना कसु बुली क्यों शुकान माँ नहर विलाही एनेक ज्वला पे एनेक बटीम मानने कारण एनेक खाले बोले अक सर्दी तर्दी भल তাতে মোৰ অকমান এনজাইটি প্ৰবলেম আছে। সো হেতু কাৰণে মোৰ গাছা একদম বেয়া লাগি থকা হৈছে আজিকালি। সো এইখিনি কৰি থাকোঁতে পুকুই আহি পেলাই ইমান দিগদাৰ দি আছে, কান্দি আছে, দেখিছেনে? মই তাৰ লগত থাকিব লাগে, সি মোক কাম কৰিব নিদিয়ে মানে। তো মই বোলো নিজে একেবাৰে জ্বলা চলাই দি বটু। তো আপোনালোকেও এনেকৈ বনাই খাবচোন। আৰু এই চাইডে দিছোঁ অকণমান গাহৰি আনিছিলোঁ, সেয়াও বোলো আজি চাটনি বনাম। তেনেকৈ এটা দুটাকৈ ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। আৰু ইয়াতে চাওক গঞ্জনাৰ লগত এয়া কুটি লোৱা গৈছে, তাৰপিছতে পিঁয়াজ, নহৰু আৰু শুকান মাছেদি আপোনাৰ বটা যাব। আৰু এইখিনি গঞ্জনাখিনি এনেকৈ বাকলিবোৰ চেলাই ল'ব লাগে, তেতিয়া মানে খাবৰ কাৰণে বহুতেই ভাল লাগে। আৰু এইখিনি এই খুন্দুনাটোত খুন্দা যাব। আৰু তাৰ পাছতে দেখিছেনে পুকুৰ উৎপাত, কি আজিকালি মানে মোক একেবাৰে এৰি নিদিয়ে, মোক দুৱাৰখন জপাব দিয়ে আৰু সি মোৰ লগতেই থাকে। মানে মোক মানে পাকঘৰতো যাব নিদিয়ে, ক'তো যাব নিদিয়ে, জানেনে? এতিয়া মই যে পাকঘৰত গ'লোঁ, স্কুলৰ পৰা এইবিলাক খাল্লা কৰি আছে, মাম্মা তুমি মোৰ মানে মই তাৰ কাষতেই থাকিব লাগে। তো এই হ'ল তাৰ দুষ্টামীবোৰো আপোনালোকক দেখুৱাইছোঁ মই, কুটু কুটু দিছোঁ কাৰণে তাৰ হাঁহিও উঠে মাজে মাজে। ইয়াৰ উপায় নাই, মাকবিলাকৰ এটুকুৰা হয়ে চাগে। তো এইবাৰ মই আপোনালোকক দেখুৱাওঁ মোৰ গাহৰি মাংসৰ ৰেচিপিটো। মই গাহৰি মাংসখিনি সৰু সৰুকৈ কুটি লৈছোঁ বইল হোৱাৰ পিছত। তাৰপাছতে মই পিঁয়াজ, বিলাহী, বন্ধাকবি, নিমখ ইয়াতে দিছোঁ, ধনিয়া আৰু জলকীয়া এইখিনি এতিয়া গোটেইখিনি ধুনীয়াকৈ সানিব লাগিব। লগতে আপোনাৰ মাংসখিনি একদম সৰু সৰু পিচ কৰিছোঁ, ইয়াত দেখিছে নহয়, মানে বইল কৰোঁতে ডাঙৰ ডাঙৰকৈ আছিলে, তাৰপিছত সৰু সৰুকৈ এনেকৈ কাটি লৈছোঁ। আৰু নেমু পিচ চেপি দিব লাগিব, এইটো মানে আপোনাৰ বিৰাটেই টেষ্টি হয়। জাষ্ট বইল কৰিব লাগে, ধুনীয়া কোমল হৈ যায় লগালগ, ডাঙৰ ডাঙৰকৈ, সৰু সৰুকৈ নকৰিব, নহ'লেতো মাংসটো ভাঙি যোৱাৰ চান্স থাকে। চ' মই এতিয়া এইখিনি গোটেইখিনি একেলগে মিক্স কৰি এতিয়া সানিম। আৰু এইটো হ'ল বইল পৰ্কৰ মানে চাটনিৰ ৰেচিপি, খুব ভাল লাগে। তেনেকৈ আপোনালোকে ব্ৰইলাৰ মাংসও মানে কি বইল কৰি পেলাই এনেকৈ, মই যোনটো মাংসৰ ঠাইত পৰ্কৰ ঠাইত আপোনালোকে ব্ৰইলাৰ মাংস দিব পাৰে, বিৰাটেই ভাল লাগে খাই পেলাই ভাতৰ লগত। আৰু মই বিৰাট ভাল পাওঁ মানে। আৰু মোৰ একচুৱেলি চৰ্দি কাহ হৈ থকাৰ কাৰণে মই বোলো একদম জ্বলা চলা এনেকৈ কিবা খাব মন গৈছিল ন, তেনেকুৱা যায় ন মন চন। আৰু গা চাও দুৰ্বল হৈ আছোঁ, তাৰপিছত ইয়াতে অকণমান তেলো দি দিছোঁ জানেনে, তেতিয়া ভাল লাগে। আৰু জ্বলা চলা হ'লে বেছি ভাল লাগে খাই পেলাই, কাৰণ ডিঙিত ধৰিলে মানে বাটটো ওলাব বুলি ভাবিয়ে মই তেনেকৈয়ে আজি এনেকৈ দুখন চাটনি বনালোঁ, দুবিধ, এবিধ শুকান মাছৰ, এবিধ গাহৰি দি। এনেকৈ আপোনালোকেও ঘৰত এনেকৈ ট্ৰাই কৰি চাব, বিৰাট ভাল পাব। আৰু এইখিনি গোটেই একদম ধুনীয়াকৈ আপোনালোকে মিক্স আপ কৰিব লাগিব। আৰু মিক্স কৰিলে মানে কি হয়, গোটেই বস্তুখিনি সোমাই যাব লাগিব। আৰু মোৰ ধুনীয়াকৈ এয়া চাওক চাটনিখিনি মিক্স কৰি দিলোঁ, আৰু এয়া হৈ গ'ল মোৰ বইল গাহৰিৰ চাটনি। কি ধুনীয়া লাগিছে নহয়নে বাৰু? আৰু যিসকলে আপোনালোকে খায় প্লিজ এবাৰ এনেকৈ ট্ৰাই কৰি চাবচোন, খায়ে চাগে প্ৰায়ভাগে, তথাপিতো এবাৰ ট্ৰাই কৰি চাব। আৰু এই চাইডে গঞ্জনা মই যোনটো কৈছিলোঁ শুকান মাছেদি বটি থকা গৈছে, ইয়াত খুব জ্বলা দিয়া গৈছে জানেনে, যাতে মোৰ বাটটো ওলাওক আৰু চৰ্দিটো ভাল লাগক মানে। এইকাৰণেই মই আজি চাটনি দি এনেকৈ খাওঁ বুলি ভাবিলোঁ। আৰু আপোনালোকেও ট্ৰাই কৰি চাব, এনেকৈ খুন্দি ল'ব ধুনীয়াকৈ, গঞ্জনাটো সৰু সৰুকৈ কাটি ল'ব, আৰু শুকান মাছ অলপ দিলেই হ'ল, যিহেতুকে আমাৰ মাধু বেছি নাছিল, এইকাৰণে আমি অলপেই দিছোঁ। আৰু এইডাল হ'ল গঞ্জনা। আৰু কি নাম কয় ক'বচোন, মই নাজানো আচলতে, মই গঞ্জনা বুলিয়ে জানো। আৰু কোনোবাই গঞ্জনা কচু বুলিও কয় বা কিবা আৰু বেলেগ বেলেগ নামো আছে চাগে। তো আৰু এইখিনি হৈ গ'ল গাহৰি মাংসৰ চাটনি। তো আজিলৈ বিদায় লৈছোঁ, আকৌ নতুন এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহিম। তো ফ্ৰেণ্ডছ, লাভ ইউ, বাই বাই।